নমস্কাৰ দৰ্শকসকল, আজি মই আপোনালোকক বনাই দেখুৱাম বুটৰ গছৰ এয়া বুট গছ। দেখিছেনে ইমান ধুনীয়া হৈছে, আৰু মোৰ প্ৰায় এসপ্তাহমান হৈছে এইখিনি গজালি মেলিব দিয়া, আৰু আজি মই এয়াই আপোনালোকক বনাই দেখুৱাম। গতিকে আমি বহুদিন হ'ল শাক খাবই পোৱা নাই, আৰু এনেকৈ মই বাতিটোত পানী দিছিলোঁ আৰু পানী দি মই এনেকৈ গজালি মেলি আৰু ইমানখিনি ডাঙৰ হৈছে এসপ্তাহত, আৰু সেয়াই আজি বনাব লৈছোঁ। গতিকে বন্ধুসকল, লকডাউনৰ সময়তো বহুতে শাক খাব পোৱা নাই আৰু খাবও মন গৈছে, গতিকে আপোনালোকেও এনেকৈ খাব পাৰিব। আৰু এতিয়া মই বুটৰ শাকখিনি কাটি ল'ম। মোৰ এমুঠি হৈছে আৰু মই এইখিনি আজি আপোনালোকক ভাজি দেখুৱাম, আৰু ভিডিঅ'টো সম্পূৰ্ণ চাই যাব, আপোনালোকেও এনেকৈ বনাই খাব পাৰিব ঘৰতে। আহকচোন মই ৰেডি কৰি লওঁ। এয়া মই জুই লগাই কেৰাহীটো বহাইছোঁ আৰু শাকখিনিও মই কাটি ৰেডি হৈ গ'ল। আৰু ইয়াৰ লগত লৈছোঁ পিঁয়াজ আৰু অলপ অকণমান হালধি আৰু বুটৰ শাকৰ সৈতে কণী ৰেডি হৈ গ'ল। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰক, আৰু খাই আপোনালোকেও খাই চাওক এনেকৈ। আজিলৈ আহোঁ, ইমানতে।